हेलो वेलकम बैक टू दि एनादार भिडिओ नमस्कार स्वागतम जानाइछो आपोनालोक सकलोके आइसेट टेक्निकल लै आसु आपोनालोक गाने राज्यखनर लगते राष्ट्र आरु अंतरराष्ट्रीय पर्यायर केबाटो गुरुत्वपूर्ण खबर लै आइछो सो भिडिओटो आपोनालोके कतो स्किप नकरकै खेखलैके चाइ थाकिबो तो बन्धु बन्धु सकल आजिर प्रथमटो गुरुत्वपूर्ण खबर बिग ब्रेकिं आपोनालोक गाने लै आइछो आपोनालोके देखिबोल पाइछे सत्यरंजन बरार प्रत्यापान मुसलमान समाजक आमसुए स्वीकार करिले सत्यरंजनर प्रत्यापानक ইয়াত আপোনালোকে স্পষ্ট হিসাবত দেখিবলৈ পাইছে সত্যরঞ্জনের প্রত্যাপান গ্রহণ করিলে আমসুয়ে বিতর্কত হারিলে সত্যরঞ্জনে গ্রহণ করিব লাগিব ইসলাম ধর্ম সত্যরঞ্জনক প্রত্যাপান জনাই শর্ত গোলাঘাট আমসুয়ে ইয়াত আপোনালোকে দেখিবলৈ পাইছে স্থান তারিখ নির্ধারণ করে আমন্ত্রণ জনাব আমসুয়ে ইয়াত আপোনালোকে দেখিবলৈ পাইছে সত্যরঞ্জনে মুখামুখি হবলৈ প্রস্তুত আমসুয়ে ইয়াত আপোনালোকে স্পষ্ট হিসাবত দেখিবলৈ পাইছে গোলাঘাট ইসলামিক পণ্ডিতক প্রশ্নের উত্তর দিবলৈ সাজু হয়েছে আমসু ইয়াত আপোনালোকে দেখিবলৈ পাইছে সত্যরঞ্জনের মন্তব্যক লৈ সংবাদ মাধ্যমৰ আগত গোলাঘাট আমসুৰ প্ৰত্যাহ্বান ইয়াত আপোনালোকে স্পষ্ট হিচাপত দেখিবলৈ পাইছে সত্যৰঞ্জনৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিলে আমসুৱে তো বন্ধু বন্ধুসকল আজি দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰ বিগ ব্ৰেকিং আপোনালোকৰ কাৰণে লৈ আহিছোঁ ইয়াত আপোনালোকে দেখিবলৈ পাইছে সু খবৰ হ্ৰাস পালে মিঠা তেলৰ মূল্য ইয়াত আপোনালোকে দেখিবলৈ পাইছে সু খবৰ ৰাজ্যবাসীৰ কাৰণে হ্ৰাস পালে মিঠা তেলৰ মূল্য ইয়াত আপোনালোকে দেখিবলৈ পাইছে হ্ৰাস পালে মিঠা তেলৰ মূল্য 20 টকাকৈ হ্ৰাস পাইছে মিঠা তেলৰ মূল্য ইয়াত আপোনালোকে দেখিবলৈ পাইছে বিশ্বনাথ জিলাত হ্ৰাস পাইছে মিঠা তেলৰ মূল্য ইয়াত আপোনালোকে দেখিবলৈ পাইছে জিলাখনৰ বিহালী হেলেম গহপুৰ আদি বিভিন্ন প্ৰান্তত হ্ৰাস পাইছে মিঠা তেল আৰু ৰিফাইনৰ মূল্য পূৰ্বতে তাৰাৰ মূল্য আছিল 220 টকা বৰ্তমান ইয়াৰ মূল্য 190 টকা ইয়াত আপোনালোকে দেখিবলৈ পাইছে নীৰজৰ মূল্য আছিল 180 টকা বৰ্তমানৰ মূল্য 160 হনুমানৰ মূল্য আছিল 160 টকা বৰ্তমান মূল্য হৈছে 140 টকা ৰিফাইনৰ মূল্য আছিল 160 বৰ্তমান মূল্য হৈছে 140 টকা হ্ৰাস পালে মিঠা তেলৰ মূল্য ইয়াত আপোনালোকে স্পষ্ট হিচাপত দেখিবলৈ পাইছে 20 টকাকৈ হ্ৰাস পাইছে মিঠা তেলৰ মূল্য বন্ধু বান্ধৱীসকল আজি তৃতীয় গুৰুত্বপূৰ্ণ খবৰ বিগ ব্ৰেকিং আপোনালোকৰ কাৰণে লৈ আহিছোঁ ইয়াত আপোনালোকে দেখিবলৈ পাইছে শীঘ্ৰেই সৃষ্টি হ'ব ৰেচন কাৰ্ডৰ নতুন হিতাধিকাৰী শীঘ্ৰেই ৰাজ্যত সৃষ্টি হ'ব ৰেচন কাৰ্ডৰ নতুন হিতাধিকাৰী কটা যাব বোৱা হিতাধিকাৰী অথবা ক্ৰুটিযুক্ত কাৰ্ডসমূহ ইয়াত আপোনালোকে দেখিবলৈ পাইছে উপকৃত হ'ব নতুন হিতাধিকাৰী বৰ্তমান ৰেচন কাৰ্ডৰ সৈতে সংযুক্ত কৰা হৈছে আধাৰ কাৰ্ড ইয়াত আপোনালোকে দেখিবলৈ পাইছে মুখ্যমন্ত্ৰী যোগান মন্ত্ৰীৰ আহ্বান আৰ্থিকভাৱে সচ্ছল লোকে পৰিহাৰ কৰক ৰেচন কাৰ্ড মুখ্যমন্ত্ৰী যোগান মন্ত্ৰীৰ আহ্বানক ৰাইজৰ পূৰ্ণ সমৰ্থন ইতিমধ্যে 9345টা পৰিয়ালে সমৰ্থন কৰিছে ৰেচন কাৰ্ড ইয়াত আপোনালোকে দেখিবলৈ পাইছে তেওঁলোকে সমৰ্পণ কৰিছে ৰেচন কাৰ্ড দুখীয়াৰ স্বাৰ্থ স্বইচ্ছাৰে ৰেচন কাৰ্ড পৰিহাৰ কৰা পৰিয়াললৈ ধন্যবাদ যোগান মন্ত্ৰীৰ শীঘ্ৰে আধাৰ কাৰ্ডৰ সৈতে ৰেচন কাৰ্ড সংযুক্ত কৰা আহ্বান যোগান মন্ত্ৰী ইয়াত আপোনালোকে দেখিবলৈ পাইছে শীঘ্ৰে ৰাজ্য সৃষ্টি হ'ব ৰেচন কাৰ্ডৰ নতুন হিতাধিকাৰী নতুনকৈ হিতাধিকাৰী সৃষ্টি কৰা হ'ব নতুনকৈ ৰেচন কাৰ্ড আপোনালোকে লাভ কৰিব তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইকেইটা বিগ ব্ৰেকিং নিউজ আপোনালোকৰ কাৰণে লৈ আহিছিলোঁ তো বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকে এতিয়ালৈকে আইজেড টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত এইখিনি আছিল আজিলৈ আহিছোঁ নমস্কাৰ জয় আহোম বাই বাই টেক কেয়াৰ গাইজ।